আপোনালোকে গম পাইছে মোবাইলে হোৱা পৰা মনে ভিডিও দিবলৈ পৰা নাই। হেল্ল' एवरीवन, কি খবৰ? আশা কৰোঁ সকলো ভালে আছা। মই নাজানো সময় অন্যটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগত হৈছো। ৰাতিপুৱা এইটো মেছাক চুলিতলি কাটি ওলাইছো ধেমাজিলৈ। মানে কি হৈছে, কিটা কৈ আছো ধেমাজি যে মই হৈ ফিন্না যে মোবাইলটো হেৰাইছিলে। মোবাইলটো হেৰুৱাই সেইটো মই থানাত এজাহাৰ দিছিলোঁ, কিন্তু চিমেন চবি থানাত যিহেতু মোবাইল টেক কৰাৰ ব্যৱস্থা নাই, সেইটো সেই যিখন এজাহাৰ দিছিলে এজাহাৰখন ধেমাজিলৈ ট্ৰেন্সফাৰ কৰিবলৈ এছ পি হৈছিলে। আৰু এতিয়া এছ পি ওচৰত যাম, যিটো মোবাইলটো পাইছেনে নাই পৰা খবৰ ল'বলৈ যাম। ব'লক লগতে কি কি দেখো সকলোকে দেখাবলৈ চেষ্টা কৰিম। ব'লক আৰু পৰিৱেশ চাওক, সেয়া হৈছে আমাৰ ধেমাজিৰ চিমেন চাপৰি দৃশ্যাংশ। যিহেতু বহুদিন ট্ৰেইনৰ উঠা নাথাকিলে আজি ট্ৰেইনতে আমি ধেমাজিলৈ বুলি যাত্ৰা কৰোঁ। বৰষুণে সুন্দৰ পৰিৱেশৰ মাজত ধুনীয়া দৃশ্যবোৰ উপভোগ কৰি কৰি যাওঁ আমি ধেমাজিলৈ। আহি পালোহি ধেমাজি ৰেলৱে ষ্টেচন, আৰু এতিয়া ষ্টেচনৰ পৰা আমি ট্ৰেইনৰ পৰা নামিলোঁ। যিহেতু এতিয়া আমি যাম এছ পি অফিচলৈ। আৰু বলক আহি পালোহি ধেমাজি এছ পি অফিচ। চাওক এছ পি অফিচৰ কেম্পাছতে আছোঁ, আৰু এতিয়া মোবাইলটো পালেনে নাই পোৱা তাৰ কিছু খবৰ ল'ম। খবৰ লৈ আপোনালোকক জনাম। ধেমাজিৰ পৰা আহি পালোহি ঘৰ। ঘৰ মানে আমাৰ ঘৰৰ পাছফালে বাহনীৰ তলত আহি গ'লোঁ। মানে কেলে আপোনালোকক এটা ছাৰপ্ৰাইজ দিবলৈ, যিহেতু মোবাইলটো কোনো খা খবৰ নাপালোঁৱেই ধেমাজিত গৈও। আৰু এটা লৈ আনিলোঁ ছাৰপ্ৰাইজ মোবাইল ফোন। কি আছে, কি কথা, কি মোবাইল সম্পূৰ্ণ জনাইছোঁ আপোনালোকক, চাই থাকক। এইটো চাওক পক' X4 Pro। বাকচিকে আপোনাৰ গম পাইছে এইটো পক' X4 Pro নিউ মডেলৰ হয়। মানে মই তিনিটা মোবাইল চাই গৈছিলোঁ, নহ'লে Samsung A53, নহ'লে A33, নহয় পক' X4 Pro, নহয় One Plus C2 লাইট। এই তিনিটা ল'ম লৈছিলোঁ। লাষ্টত গোটেইটা কেমেৰা কম্পেয়াৰ কৰিছিলোঁ যে এই মোবাইলটো কেমেৰাটো অলপ ভাল বুলি। আৰু এতিয়া ভিতৰত কি আছে চাই থাকোঁ আপোনালোকে। নামটো কৈছোঁ পক' X4 Pro, মানে নামটো ভালকৈ মুখত নুফুটে। আৰু ভিতৰত কি আছে চাই থাকোঁ আপোনালোকে। আৰু মোবাইলটোৰ বাকচটো লুক চাওক কিমান ধুনীয়া, সুন্দৰ এটা বাকচ নহয়নে বাৰু? চাওক কিমান ধুনীয়া। আৰু ভিতৰত কি আছে দেখাইছোঁ আপোনালোকৰ। এইখিনি পৰা আগতে মই উলিয়াইছিলোঁ আৰু নভাৰিলোঁ, আৰু এইফালে টেম্পাৰ গ্লাছখন দিছে এক্সট্ৰাকৈ মোক। আৰু ভিতৰত কি আছে চাই থাকক আপোনালোকে হা। এইফালে আছে ধুনীয়াকৈ বাকচটো খুলিলোঁ, এইটো কভাৰটো ন, ঠিক আছে একো নাই। এইটো বাকচটো লগত দিছে আপোনাৰ এটা বেক কভাৰ দিছে, লগত চাৰ্জাৰ দিছে। আৰু এইটো মানে এটা কথা ভাল কভাৰ, মোৰ বহুত ফাষ্ট চাৰ্জিং, মানে 67 ৱাটছৰ হয়। প্ৰায় 20 মিনিটমানৰ মানে ফুল চাৰ্জ হৈ যাব মানে। আৰু মোবাইলটো নাই যে, খালী বাকচ। মোবাইলটো নাহিলে ফুটাকৈ আহিছে বুলি ভাবিছে নেকি? নাই আহে। আপোনালোকে আৰম্ভণিৰ পৰা যিটো ভিডিঅ' চাই আছে সেই মোবাইলটোত এই ভিডিঅ'টো শ্বুটিং কৰি আছোঁ। আৰু এইটোৱে হৈছে মোৰ নতুন মোবাইলৰ কেমেৰাৰ কোৱালিটি। কেনেকুৱা লাগিছে জনাব অকণমান দেই। আৰু এয়াই আছিল আজি স্পেচিয়েল ভিডিঅ'। ধন্যবাদ বন্ধুসকল, পুনৰবাৰ নতুন ভিডিঅ' লগ পাম তাৰে প্ৰতিশ্ৰুতি আজিলৈ বিদায় মাগিছোঁ। আৰু যিসকলে আমাৰ চেনেলটোলৈ প্ৰথমবাৰ কাৰণে আহিছে, অনুগ্ৰহ কৰি চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি দিব। আমাকো অকণমান আগবঢ়াই নিবলৈ আশা কৰিছোঁ। আৰু ধন্যবাদ বন্ধুসকল, পুনৰবাৰ নতুন ভিডিঅ' লগ পাম তাৰে প্ৰতিশ্ৰুতি আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় আই অসম।